পঞ্চমটো দিনত রাজ্যৰ সর্বত্রে নাঙল বিহু পালন। অসমৰ একুণত নাঙল বিহুৰ দিনটোত গৰু বিহু পালন কৰা হয়। আনৰ সৈতে বিহু নপতা অসমৰ অন্যতম আদিম জনগোষ্ঠী মৰাণসকলে বুধবাৰেহে পাতিলে পৰম্পৰাগত গৰু বিহু। ইতিহাসৰ এটা কালিমা শোনা ঘটনাৰ বাবে আনৰ পৰা পৃথকে বিহু পাতি অহা মৰাণ জনগোষ্ঠীয়ে প্ৰতি বছৰে বহাগৰ প্ৰথমটো মঙলবাৰে উৰুকা আৰু বুধবাৰে গৰু বিহু হিচাপে পালন কৰি আহিছে। গৰু বিহু উপলক্ষে বুধবাৰে পুৱাই তিনিচুকীয়া চহৰৰ মাজমজিয়াৰ থানা চাৰিআলিত চহৰখনত বসবাস কৰা মৰাণ জনগোষ্ঠীৰ লোকসকলে পালন কৰিলে গৰু বিহু। আজি মৰাণ জনগোষ্ঠীৰ গৰু বিহু। গৰু বিহুৰ দিনা আমি সমগ্ৰ অসমবাসী ৰাইজলৈ গৰু ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তিনিচুকীয়া থানা চাৰিআলিত মৰাণ জনগোষ্ঠীয়ে ঐক্যবদ্ধ হৈ তিনিচুকীয়াত বসবাস কৰা, তিনিচুকীয়া চহৰত বসবাস কৰা লোকসকলে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে আৰু তিনিচুকীয়া থানা চাৰিআলিত গৰু বিহু উদযাপন কৰিছে। মৰাণসকলে মঙলবাৰে উৰুকা, বুধবাৰে গৰু বিহু হিচাপে লৈ বৃহস্পতিবাৰে মানুহ বিহু হিচাপে প্ৰত্যেকখন মৰাণ জনগোষ্ঠী গাঁৱত আজি গৰু বিহু উলহ মালহেৰে পালন কৰা হৈছে। পৰম্পৰাগতভাৱে গৰুক গা ধুৱাই নতুন পঘা পিন্ধোৱাৰ লগতে কণী যুঁজায় আৰু শেষত মৰাণ বিহু নাচি বাগি আনন্দ উল্লাস কৰিলে মৰাণ জনগোষ্ঠীয় লোকে। তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামী, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।